হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 আছাম কোম্পানী প্ৰাইভেট জবছ 10th and 12th পাছ জব। তো নতুনকৈ পুনৰ প্ৰাইভেট জব মুকলি কৰা হৈছে। যদি আপোনালোকে এতিয়াও প্ৰাইভেট চাকৰি বিচাৰি আছে বা যিসকলে প্ৰাইভেট জব বিচাৰি আছে, আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় আজি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো ইয়াতে 10 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই প্ৰাইভেট জবসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। বহুতো ভাল ভাল কোম্পানী প্ৰাইভেট জব মুকলি কৰা হৈছে। যদি ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক মই এটা কথা জনাই থ'ব বিচাৰোঁ। মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ যিসমূহ ইনফৰমেশ্যন মুকলি কৰা হয় সেই ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চেলছ এক্সিকিউটিভ লোহিয়া গ্ৰুপ অফ কোম্পানীজ স্পাইচি মেনুফেকচাৰিং ইউনিটৰ ফালৰ পৰা। তো ইয়াতে চেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে বহুতো লোকেশ্যনত। তো পোষ্টটো বিভিন্ন লোকেশ্যনত মুকলি কৰা হৈছে। প্ৰথম লোকেশ্যনটো হৈছে ধুবুৰী আণ্ডাৰৰ বহুকেইটা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে। আপোনালোকে ধুনীয়াকৈ লোকেশ্যনসমূহ চাই ল'ব। তাৰপিছতে কুকুৰাঝাৰত মুকলি কৰা হৈছে। ইয়াৰ পিছতে বঙাইগাঁও বৰপেটাত মুকলি কৰিছে আৰু গুৱাহাটীত মুকলি কৰা হৈছে। তো বহুকেইটা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে আৰু গুৱাহাটী বহুকেই জেগাত মুকলি কৰিছে। ইয়াতে গোটেই লোকেশ্যনসমূহ দিয়া হৈছে। ভালদৰে চাই ল'ব। যদি ইলিজিবল হয় বা আপোনালোকে এই লোকেশ্যনত যদি কৰিব বিচাৰে জবটো, পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। চেলাৰী এজ পাৰ মাৰ্কেট ষ্টেণ্ডাৰ্ড। তো মাৰ্কেট ষ্টেণ্ডাৰ্ডৰ আণ্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী দিয়া হ'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে এৰিয়া চেলছ মেনেজাৰৰ বিভাগত। তো এই পোষ্টটো আপাৰ আছামত মুকলি কৰা হৈছে। চেলাৰী এজ পাৰ মাৰ্কেট ষ্টেণ্ডাৰ্ডৰ আণ্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী দিয়া হ'ব। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটাখন চেণ্ড কৰিব, আপোনালোকে ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 30 জানুৱাৰীলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰডাকশ্যন মেনেজাৰৰ বিভাগত FMCG মেনুফেকচাৰিং ইউনিটৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। তো এই পোষ্টটো মুকলি কৰিছে FMCG মেনুফেকচাৰিঙৰ আণ্ডাৰত প্ৰডাকশ্যন মেনেজাৰৰ বিভাগত। ইণ্ডাষ্ট্ৰিটো হৈছে FMCG মেনুফেকচাৰিং। জব লোকেশ্যন টিহু আৰু নলবাৰীত এই পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BTech BE ইন ফুড টেকনলজি, BTech BE ইন কেমিকেল ইঞ্জিনিয়াৰিং, এইখিনি শিক্ষাগত অৰ্হতা বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ বিচৰা হৈছে পিৰিয়ৰ FMCG মেনুফেকচাৰিং এক্সপিৰিয়েঞ্চ ইন ফুড এণ্ড বিভাৰেজ, ডায়েৰী, বেকাৰী আৰু স্নেক্স। তো আপোনালোকৰ পিৰিয়ৰ FMCG মেনুফেকচাৰিঙৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। ইয়াৰ লগতে ফুড বিভাৰেজ, ডায়েৰী, বেকাৰী, স্নেক্সৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু হেণ্ডছ অন এক্সপিৰিয়েঞ্চ ইন প্ৰডাকশ্যন প্লেনিং এণ্ড শ্বপ ফ্ল'ৰ মেনেজমেণ্টৰ ওপৰতো এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তো এইখিনি আপোনালোকৰ ইলিজিবিলিটি বিচৰা হৈছে। ইয়াৰ লগতে কি ৰেছপন্সিবিলিটিছসমূহ ইয়াতে দিয়া হৈছে গোটেইকেইটা আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব। যদি ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব। চেলাৰী আৰু বেনিফিটসমূহ মেনশ্যন কৰা হৈছে। চেলাৰী আপোনালোকক 35,000 পৰা 40,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। ইয়াৰ লগতে একমেণ্ডেশ্যন প্ৰভাইড কৰা হ'ব। প্ৰিফেড পাই যাব যোনসকল টিহু নলবাৰী কেণ্ডিডেট, মানে যোনসকল লোকেল কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 30 জানুৱাৰীলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে
ফিমেল PRT টিচাৰ ব্ৰাইট বাৰ্গেনিং জুনিয়ৰ স্কুল তো এই পোষ্টটো মুকলি কৰা হৈছে ব্ৰাইট বাৰ্গেনিং জুনিয়ৰ স্কুলৰ ফালৰ পৰা মহিলা PRT টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে মানে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচৰা হৈছে কোৱালিফিকেশন BEd DLEd যোনসকলে কৰিলে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চেণ্টাৰ হেড মাল্টিপল লোকেশন অসম তো এই পোষ্টটো মুকলি কৰিছে চেণ্টাৰ হেডৰ বিভাগত মাল্টিপল লোকেশনত পোষ্টটো মুকলি কৰিছে লোকেশনসমূহ হৈছে ডিব্ৰুগড় যোৰহাট লখিমপুৰ গোৱালপাৰা আৰু বঙাইগাঁও তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত চেণ্টাৰ হেডৰ বিভাগত জবটো কৰিব বিচাৰে তো ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 3 বছৰ সেলছৰ ওপৰত 3 বছৰ মিনিমাম এক্সপেৰিয়েন্স থাকিব লাগিব এটেক এক্সপেৰিয়েন্স থকা সকলে প্ৰিপেড পাই যাব ৰুল ওভাৰভিউ গুটেখিনি ইয়াতে মেনশন কৰা হৈছে যদি আপোনালোকে ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব salary based in the marketor আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল salary আপোনালোকক দিয়া হ'ব আৰু যোনসকলে ইমিডিয়েট জয়েন কৰিব তো তেওঁলোকে প্ৰিপেড পাই যাব লাষ্ট ডেট দিয়া হৈছে 31 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সেলছ এক্সিকিউটিভ বিভাগত EV ইণ্ডাষ্ট্ৰি এক্স গ্ৰুপ কোম্পানী তো পোষ্টটো মুকলি কৰা হৈছে EV ইণ্ডাষ্ট্ৰি আন্ডাৰত EV যিসমূহ বেটাৰী ভেহিকল ই-ৰিক্সা বা যিসমূহ ইলেক্ট্ৰিক ভেহিকল তো সেই ইলেক্ট্ৰিক ভেহিকলৰ ইণ্ডাষ্ট্ৰি ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে সেলছ এক্সিকিউটিভ বিভাগত জব লোকেশনসমূহ হৈছে অসমতে এই পোষ্টটো মুকলি কৰিছে উৰিষ্যা ঝাৰখণ্ড হায়দৰাবাদ ছত্তীশগড় তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে জেন্ডাৰ মেল অনলি পুৰুষ ক্যান্ডিডেট সকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স আৰু স্কিল আপোনালোকৰ বিচৰা হৈছে মিনিমাম 2 বছৰ ফিল্ড সেলছৰ ওপৰত এক্সপেৰিয়েন্স বিচাৰিছে দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব আপোনালোকৰ ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড নেগোটিয়েশ্যন স্কিল বিচৰা হৈছে ইয়াৰ কাৰণে আপোনালোকক স্যালাৰি দিয়া হ'ব 20 ৰ পৰা 25000 টকা প্ৰতি মাহে দৰমহা যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা দুটাকৈ ওয়েবসাইট দিয়া হৈছে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই ওয়েবসাইট কেইটাত আপোনালোকে ভিজিট কৰি সকলোখিনি ভালদৰে চাই ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বাছ হেণ্ডিমেন হেল্থ সিটি ইনষ্টিটিউট অফ নাৰ্ছিং এণ্ড পাৰামেডিকেল সায়েন্স তো এই পোষ্টটো মুকলি কৰা হৈছে হেল্থ সিটি ইনষ্টিটিউট অফ নাৰ্ছিং এণ্ড পাৰামেডিকেল সায়েন্সৰ ফালৰ পৰা বাছ হেণ্ডিমেনৰ বিভাগত জব লোকেশন গুৱাহাটী এক্সপেৰিয়েন্স মিনিমাম 1 ৰ পৰা 2 বছৰ থাকিব লাগিব লাষ্ট ডেট দিয়া হৈছে 29 জানুৱাৰীলৈকে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্ট ৰিসেপশ্যনিষ্ট অফিস বয় এণ্ড ড্ৰাইভাৰ তো এই পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত ৰিসেপশ্যনিষ্টৰ বিভাগত অফিস বয় আৰু ড্ৰাইভাৰৰ বিভাগত তো বহুতে অফিস বয় বা ড্ৰাইভাৰৰ কাৰণে পোষ্ট বিচাৰি থাকে তো যিসকলে আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব জব লোকেশনটো হৈছে নিয়াৰ বৰবাৰী গুৱাহাটীত এই পোষ্টটো মুকলি কৰা হৈছে লাষ্ট ডেট দিয়া হৈছে 29 জানুৱাৰীলৈকে যদি পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হেমিল্টন হাউসৱেৰ প্ৰাইভেট লিমিটেড কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে পাৰ্চেছ অফিচাৰৰ বিভাগত ইয়াৰ কাৰণে কোৱালিফিকেশন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম অৰ ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ কেণ্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স 3 পৰা 6 বছৰ সিমিলাৰ ফিল্ডত এক্সপেৰিয়েন্স বিচাৰিছে জব ডেসক্ৰিপচন গুটেখিনি ইয়াতে মেনশন কৰা হৈছে তো গুটেখিনি আপোনালোকে বা ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জানুৱাৰী 30 তাৰিখলৈকে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটোক লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ